হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই বনাব লৈছোঁ আজি মুলাৰ এটি হাত লগা ৰেচিপি এয়া মই লৈছোঁ মুলা তিনিটা বাকলিখিনি গুচাই মেলি মই চাকু এখনেৰে মুলাখিনি এনেদৰে খুচি দিছোঁ এনেদৰে খুচি দিলে মানে মছলাখিনি ভিতৰত সোমাই মেলি যায় গোটেই তিনিটা চাকুখনেৰে এনেদৰে কৰাৰ পাছতে মই এতিয়া এইকেইটা কাটি লৈছোঁ এইখিনি কাটি মেলি লোৱাৰ পাছতে মই দি লৈছোঁ এতিয়া হালধি অকণমান তাৰ পাছতে দিলাম কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান আৰু দিলাম ধনিয়া পাউডাৰ নিমখকণ দিয়াৰ পাছতে মই ইয়াত দিলাম বেচন 2 চামুচ বেচনখিনি দিয়াৰ পাছতে মই এইখিনি ভালদৰে হাতেৰে সানি লৈছোঁ ইয়াতে মই পানী অকমান দিলাম পানীকণ দিয়াৰ পাছতে এইখিনি আকৌ মই ভালদৰে মিক্স কৰি মেলি ল'ম এতিয়া মই বিলাহী এটা ধুই মেলি কাটি লৈছোঁ এইখিনি মই মিক্সিতে পিচি আনোগৈ আৰু গেছতে টাৱাখন পতাৰ পাছতে মই নহৰুখিনি সৰুকৈ কাটি লৈছিলোঁ এইখিনি দি লৈছোঁ ইয়াত এতিয়া মই দি লৈছোঁ পাঁচফোৰণ অকণমান পাঁচফোৰণখিনি দিয়াৰ পাছতে হেতাৰে এইখিনি ভালদৰে মিক্স কৰি ল'ম নহৰু আৰু পাঁচফোৰণ তাৰ পাছতে মই দি লৈছোঁ কাটি থোৱা পিঁয়াজখিনি এতিয়া মই অকণমানতে ভাজি ল'ম গেছটো মিডিয়াম কৰি পিনি পিঁয়াজখিনি অকণমানতে ৰঙচুৱা হোৱাৰ পাছতে মই বিলাহীখিনি দি লৈছোঁ ইয়াত বিলাহীখিনি উতল অহাৰ পাছতে মই এতিয়া দি লৈছোঁ নিমখ অকণমান নিমখকণ দিয়াৰ পাছতে মই ধনিয়া পাউডাৰ অকণমান দি লৈছোঁ কিন্তু ধোৱাখিনিৰ পৰা দেখি নাপালে আৰু দি লৈছোঁ মই এতিয়া কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান এতিয়া মই হালধি অকণমানো দি লৈছোঁ এই গোটেইখিনিৰে মই হেতাৰে ভালদৰে মিক্স কৰি মেলি ল'ম এই গোটেইখিনি অকণমানতে ভজাৰ পাছতে মই মুলাখিনিও দি লৈছোঁ মুলাখিনি অকণমানতে ভজাৰ পাছতে মই দি লৈছোঁ পানী অকণমান এতিয়া মই এইখিনি অলপ দেৰি উতলিবলৈ দিম এইখিনি উতলাৰ পাছতে মই মূলা পাতখিনি কাটি থৈ দিছিলোঁ সেইখিনিও দি লৈছোঁ ইয়াত এতিয়া মই এখন ঢাকনখন মাৰি পিনি এইখিনি উতলিবলৈ দিম এইখিনি অলপ দেৰি উতলাৰ পাছতে মই ঢাকনখন খুলি মেলি চাইছোঁ এতিয়া ঢাকনখন খোলাৰ পাছতে মই হেতাখন দি এইখিনি লৰাই পিনি চাইছোঁ মুলা সিজিছে নি চাইছোঁ সিজা নাই কাৰণে আকৌ ঢাকনখন মাৰি এইখিনি উতলিবলৈ দিম এইখিনি অলপ দেৰি পিছতে মই ঢাকনখন খুলি মেলি চাইছোঁ মুলাখিনিও ধুনীয়াকৈ সিজি গ'ল এতিয়া মই গেছটো অফ কৰি লৈছোঁ তাৰ পিছতে মই দি লৈছোঁ ধনিয়া পাত যদি এই ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই